Hello everyone. মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই থাকে তেনেহ'লে আপোনালোকে জানিব যে মই ইয়াতে DIY ভিডিঅ'জ দি থাকোঁ আৰু আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ যিটো DIY হয়। সেইটো হৈছে এইটো। যদি এইটো DIY কেনেকৈ বনাইছোঁ মই চাব বিচাৰে তেনেহ'লে ভিডিঅ'টো লাষ্টলৈকে চাব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰ বহুত ধন্যবাদ। तो वीडियो तो स्टार्ट करो। ভিডিওটো চাই ভাল পালে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ সকলো ভিডিও নটিফিকেশন আপোনালোকে পাই থাকে। আকৌ লগ পাম এটা নতুন ভিডিও লৈ। তেতিয়ালৈকে বাই বাই।